এসময়ত ইয়াত এখন অরণ্য আছিল, বিশাল বিশাল গছ গছনিৰে ভৰপূৰ এখন গভীৰ অৰণ্য। নমস্কাৰ, দীপেন খনিকৰ ব্লগলৈ স্বাগতম জনাইছোঁ। এনেকুৱা ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ সহাৰিয়ে ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' বনাবলৈ অনুপ্ৰেৰণা যোগাব। আজি আপোনালোকক এইখন অসমতে অৱস্থিত এখন বিলৰ বিষয়ে জনাবলৈ ওলাইছোঁ, যিখন বিলৰ সৃষ্টি হৈছিল ভূমিকম্পৰ ফলত। হয়, আপোনালোকে ডেছক্ৰিপশ্যনটো পঢ়ি গম পাইছে যে মই আজি চানডুবি বিলৰ বিষয়ে ক'বলৈ ওলাইছোঁ। গুৱাহাটীৰ পৰা প্ৰায় 65 কিলোমিটাৰ নিলগত অসম মেঘালয় সীমান্তত এই বিলখন অৱস্থিত। আমি দুলিয়াজানৰ পৰা ট্ৰেইনেৰে গুৱাহাটীলৈ গৈছিলোঁ। এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ যে ট্ৰেইন যাত্ৰা মোৰ আটাইতকৈ প্ৰিয়। সমান্তৰাল দুই লোহাৰ পথৰ ওপৰেদি এক বিশেষ লয় আৰু তালে তালে আমাক কঢ়িয়াই লৈ যায় সেউজীয়াবোৰৰ মাজেৰে। আকাশ পাহাৰ পথাৰবোৰে যেন ঘূৰি ঘূৰি চায়। ট্ৰেইনৰ পৰা গুৱাহাটী ষ্টেচনত নামি এজন বন্ধু আৰু তেওঁৰ পৰিয়ালৰ সৈতে যাত্ৰা কৰিছিলোঁ চানডুবি অভিমুখে। বাটৰ দুই কাষৰ সৌন্দৰ্যই মন প্ৰাণ পুলকিত কৰি তুলিছিল। চহৰৰ যান জঁটৰ পৰা গতানুগতিক যান্ত্ৰিকতাৰ পৰা আঁতৰি আমি যেন ক্ৰমশঃ আগবাঢ়ি গৈ আছোঁ দুই কাষে কেৱল সেউজীয়া। আমি যিখন অৰণ্যৰ মাজেৰে আগবাঢ়ি গৈ আছোঁ, চানডুবি বিলখন যি ঠাইত আছে সেই ঠাইখনো এসময়ত এই অৰণ্যৰে এক অংশ আছিল। ১৮৯৭ চনৰ 12 জুনত অহা এক বৰ ভূঁইকঁপে এই অৰণ্যখনৰ এটুকুৰা সহায় লৈ গ'ল ভূগৰ্ভৰ বুকুলৈ। জীৱন্ত অৰণ্যখন ভূগৰ্ভৰ বুকুত বিলীন হৈ গ'ল আৰু সৃষ্টি হ'ল এক বিশাল জলৰাশিৰে পৰিপূৰ্ণ এখন বিল, যাক পাছলৈ চানডুবি বিল নামেৰে জনা যায়। এসময়ত ইয়াত এখন অৰণ্য আছিল, বিশাল বিশাল গছ গছনিৰে ভৰপূৰ এখন গভীৰ অৰণ্য। 1897 চনত এই ঠাইতে জাহ গৈছিল এখন গভীৰ অৰণ্য আৰু সৃষ্টি হৈছিল এই বিশাল জলৰাশি। ইয়াত বহুতো জলজ উদ্ভিদ আৰু বনৰীয়া ফুল, ভেট, পদুম ইত্যাদি আছে। তাৰোপৰি ইয়াত বিভিন্ন প্ৰজাতিৰ মাছ আৰু জলচৰ প্ৰাণীও পোৱা যায়। ইয়াত ব'টিং কৰাৰ সুবিধাও আছে। আজিকালি সৰু সৰু বাঁহেৰে নিৰ্মিত ঘৰ পৰ্যটকৰ বাবে সাজি থোৱা হৈছে। তাৰোপৰি থলুৱা খাদ্যৰ সুন্দৰ ব্যৱস্থা ইয়াত পোৱা যায়। বহুতো লোকে ইয়াত জাংগল কেম্প কৰিবলৈ আহে। ইয়ালৈ অহাৰ সময়ত ভবা নাছিলোঁ ইয়াৰ ওপৰত এটা ভিডিঅ' বনাম, সেয়ে বৰ বেছি ভিডিঅ' ক্লিপ লোৱা নহ'ল। যিকেইটা ভিডিঅ' কৰিছিলোঁ তাৰেই জইন কৰি এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছোঁ। ভৱিষ্যতে যদি পুনৰবাৰ যোৱাৰ সুবিধা হয়, যোৱাৰ সুযোগ পাওঁ, তেনেহ'লে তাৰ পৰা এটা ভাল ভিডিঅ' বনাম বুলি মনত আশা পুহি ৰাখিছোঁ। গতিকে পুনৰ ভৱিষ্যতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছোঁ আৰু পুনৰবাৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ।